আছিলাৰু কি নাই, কি আছিলাৰু কি নাই, আলোচনা কৰে দুয়ো কানা খৰাই, আলোচনা কৰে দুয়ো কানা খৰাই, কি আছিলাৰু কি নাই, কি আছিলাৰু কি নাই, আলোচনা কৰে দুয়ো কানা খৰাই, আলোচনা কৰে দুয়ো কানা খৰাই, খাল পাত কারো ঘরত নাই, ট্রেক্টর মাখাই বিধান মাসি নাঙল জ্বলি নাই, ট্রেক্টর মাখাই বিধান মাসি নাঙল জ্বলি নাই, কি আছিল আৰু কি নাই, কি আছিল আৰু কি নাই, আলোচনা কৰে দুয়ো কানা খৰাই, আলোচনা কৰে দুয়ো কানা খৰাই, কি আছিল আৰু কি নাই, কি আছিল আৰু কি নাই, আলোচনা কৰে দুয়ো কানা খৰাই, আলোচনা কৰে দুয়ো কানা খৰাই, ধুতি পিন্ধা কাকো দেখা নাই, মেখলা চাদৰ ধুতি পিন্ধা কাকো দেখা নাই, অসমীয়া বুলি চিনাৰ আকৌ উপায় নাই, অসমীয়া বুলি চিনাৰ আকৌ উপায় নাই, কি আছিল আৰু কি নাই, কি আছিল আৰু কি নাই, আলোচনা কৰে দুয়ো কানা খৰাই, আলোচনা কৰে দুয়ো কানা খৰাই, চুপাত আছে মদ খাই হাল্লা কৰা প্ৰতি চুপাত আছে, পৰিৱেশ নষ্ট কৰছি গমূৰ্খতে, পৰিৱেশ নষ্ট কৰছি গমূৰ্খতে, কি আছিল আৰু কি নাই, কি আছিল আৰু কি নাই, আলোচনা কৰে দুয়ো কানা খৰাই, আলোচনা কৰে দুয়ো কানা